নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আহি উপস্থিত হৈছোহি আজি বোকাখাট সমজিল্লা অন্তৰ্গত বিহৰা আহি উপস্থিত হৈছোহি। আৰু বিহৰা এইটো কাৰণে আহিছোঁ, পোহৰ উৎসৱ দীপাৱলী আপোনালোকে জানেই। আৰু এই দীপাৱলীত যি মানে আন্ধাৰক পোহৰাই তুলিবৰ কাৰণে মৃৎশিল্পীসকলে যি মাটি চাকি বনায়, এই মাটি চাকি বনোৱা মই এই বাইদেউৰ ঘৰলৈ আহিছোঁ। আৰু মই আপোনালোকক দেখুৱাম মৃৎশিল্পসকলে কেনেকৈ মাটি চাকি বনায় আৰু কিমান বনাইছে, কিমান বিকিব এই আপোনাৰ দীপাৱলীৰ কাৰণে, এয়াই মই আপোনালোকক দেখুৱাম। মই এতিয়া ভিতৰলৈ সোমাই যাম। আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু ভিডিঅ'টো চাই লাইক কমেণ্ট কৰি দিব। আৰু মই আপোনালোকক দেখুৱাই আছোঁ, ব'লক আমি এতিয়া ভিতৰলৈ যাম। ঠিক আছে, ব'লক। এয়া দেখিছে চাকখন ঘূৰি আছে। আজিকালি চাক আপোনালোকে হাতে নুঘূৰাই, আপোনালোকৰ আজিকালি চব মানে মেচিনত ঘূৰে। মেচিন মানে এইটো মটৰত ঘূৰিছে, দেখিছে এইটো মটৰ চলি আছে আৰু এই চাক ঘূৰি আছে। আমাৰ বাইদেৱে এতিয়া কাম কৰিব। এই বাইদেউ চাকত বহিছে আৰু চাকখন মেৰামতি কৰিছে। এই দেখিছে আপোনালোকে, এতিয়া বনাব আৰু এইটো টান হৈ গ'ল ন বাইদেউ? অঁ, টান হৈ গৈছে। টান হৈ যোৱাৰ কাৰণে এইটো মেৰামতি কৰিব আৰু ঠিক আছে, আপোনালোকক দেখুৱাম। বাইদেউৰ নামটো কি? বাইদেউৰ নাম মীনা দেৱী হয়। কিমান বছৰৰ পৰা কৰি আছে এইটো কাম? বাইদেউ এইটো 15 বছৰৰ পৰা কৰি আছে। 16 বছৰ ন? 16 বছৰৰ পৰা এই কামটো কৰি আছে। আৰু বাইদেউ ল'ৰা 2জন আৰু ছোৱালী এগৰাকী আছে। কোন সৰুটো ল'ৰাই বনায় ন এইবিলাক কাম? চবেই বনায় ন? অঁ, চবেই বনায়, চবেই জানে। ময়ো ইয়াৰ পৰা চাকি তাকি নিওঁ, প্ৰায় কমাৰগাঁৱত কিবা কাম হ'লে এই বাইদেউৰ পৰাই নিওঁ চাকি। আজিকালি হাতে কেলৈ নুঘূৰাই? ডাঙৰ বস্তুটো হাতেই বনায়। সেই দেখিছে আপোনালোকে চাব। চব ধুনীয়াকৈ হৈ গৈছে। কিমান উঠিব এইটোত? কেইটা চাকি বনিব এইটোত? হিচাপ নাই ন? অৰ্ডাৰ কিমান আছে বা? অৰ্ডাৰ নাই ন তেনেকুৱা? এনেই আহিলে কিমানমান আহে অৰ্ডাৰ? লৈ যায় ন? এদিনত কিমানকৈ বনায়? অঁ, এদিনত 1500, 2000 এনেকৈ বনায়। মানে সৰু চাকি হওক, মানে যিকোনো ডাঙৰ চাকি হ'লে, সৰু চাকি হ'লে 2000, ডাঙৰ চাকি হ'লে একেই 2000 ন? আৰু ডাঙৰ বস্তুবিলাক বনাবলৈ হ'লে, কলহ চলহ বনাব হ'লে আপোনাৰ? অঁ, অঁ, দেখিছে এইবিলাক শুকাবলৈ কিমান কয়? এইবিলাক শুকাব নে? অঁ, অঁ, হা হা, দেখিছে ইয়াৰ ওপৰতো আপোনালোকে দেখিছে, ৰ'দ হ'লে এদিনত শুকাই যাব। এইবিলাক কিমান ধুনীয়াকৈ বনাই থৈছে বাইদেৱে, দেখিছে। এইখিনি কাহানি বনোৱা? 5 দিনমান হ'ল ন? অঁ, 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 দেখিছে বাইদেৱে বনাই আছে। বাইদেৱে অকল সৰু চাকি বুলি নহয়, ডাঙৰ চাকি আৰু আপোনাৰ কি বনায়, গিলাচো বনায়। এয়া দেখিছে এইবিলাক। বাইদেউৰ নামটো কওকচোন। মীনা দেৱী। বাইদেউৰ নাম মীনা দেৱী। আপুনি সৰু চাকি এদিনত কিমানকৈ বনায়?
এদিনত 1500-2000 এনেকুৱা হয়। এদিনত 1500-2000কৈ বনায়। আৰু ডাঙৰ মানে বস্তু হ'লে ধৰি লওক ডাঙৰ কলহ, হ'লেও এনেকুৱা 200-300 এনেকুৱা, মানে 4মুখীয়া হ'লে 200-300। 4মুখীয়া হ'লে 200-300 বনায়। আৰু ডাঙৰ কলহ চলহ বনাব হ'লে সেইটো 60টা 70টা অঁ। তাৰ বাদে নোৱাৰি আৰু। যদি আপোনালোকক লাগে, আপোনালোক বিহৰাৰ পৰা সোমাই আহি প্ৰায় 500 মিটাৰমান সোমাই আহি আপোনাৰ মীনা দেৱী বুলি ক'ব, মীনা দেৱীৰ ঘৰ কোনটো বুলি ক'ব। মীনা দেৱীৰ ঘৰত আপোনালোকে সকলো বস্তু পাই যাব। আৰু অৰ্ডাৰ মতেও সকলো বস্তু বনায় আপোনালোকে। অৰ্ডাৰ মতে আৰু এনেও বনাইছোঁ। অৰ্ডাৰ মতে সকলো বস্তু বনায়। আৰু আপোনালোকে আহিলে এনেও পাব, সৰু চাকি হওক, ডাঙৰ কলহ হওক, সকলো বস্তু পাব আপোনালোকে। আহিব। আৰু এই বাইদেৱে বহুত কষ্ট কৰিছে আজি 15 বছৰ আজি 15-16 বছৰ ধৰি আজি এই কামটোত লাগি আছে। আপোনাৰ ল'ৰা ছোৱালী? মোৰ ল'ৰা 2টা, ছোৱালী এজনী, চব মানে এনেকৈ মাটি কাম কৰিয়ে মানে সিহঁতক বিকম পঢ়ালোঁ। তিনিওজনে বিকম পঢ়ে। বাইদেউ তিনিওটা ল'ৰা বিকম পাছ কৰিলে নে? বিকম পাছ কৰি বৰ্তমান এতিয়া ঘৰতে আছে, এই কামতে লাগি আছে। আপোনাৰ ক'ত পঢ়িছিল? বোকাখাট JDSG কলেজত পঢ়িছিল। তিনিজনে বিকম পাছ কৰি বৰ্তমান ঘৰতে আছে। চাকৰি তাকৰি কোনো নাই কৰা। আৰু বস্তুবিলাক আপোনালোকে মাটিবিলাক ক'ৰ পৰা আনে? মাটি এইটো বৰপেটা। বৰপেটা কোন জেগা? বোকাখাট। বোকাখাট বৰপেটাৰ পৰা মাটিটো আনে। আপোনাৰ কিমানকৈ আনে এনেই মাটি? আপোনাৰ কিহত আনে? এইটো ডাম্পাৰত আনো। ডাম্পাৰ ট্ৰেক্টৰ। এক ট্ৰেক্টৰ আনিলে কিমান দিন যায় আপোনালোকৰ? এইটো কোনো হিচাপ নাই। মাটি কাম কৰিলে দিন যাব আৰু নকৰিলে তেনেকৈ থাকিব। এক ট্ৰেক্টৰত কিমান লয় আপোনালোকৰ? এক ট্ৰেক্টৰ এনেকুৱা 800। আৰু আপোনাৰ এক ডাম্পাৰ আনিলে? এক ডাম্পাৰত আনিলে 4000, 5000, 8000 পৰি যায়। 8000 পৰি যায়। বস্তুখিনি জ্বলাওঁতে কিমান দিন লাগে? সৰু চাকিবিলাক ধৰি লওক জ্বলাওঁতে একদিনেই লাগি যায়। আৰু শুকাব হ'লে আপোনাৰ ৰ'দ হ'লে একদিনতে শুকাই যাব। ৰ'দ হ'লে আপোনালোকে ৰ'দত শুকুৱাই নে জ্বলায়? নাই, ৰ'দত শুকাই জ্বলাওঁ। ৰ'দত শুকুৱাই বস্তুটো জ্বলায়। আপোনাৰ জ্বলাবলৈ কি ব্যৱহাৰ কৰে? জ্বলাবলৈ আমি খৰি। ঠিকে আছে। ঠিক আছে, আপোনালোকেও আহিব বাইদেউৰ ওচৰলৈ। বাইদেউৰ ওচৰত আহি বস্তু অৰ্ডাৰ মতে কাম কৰিব, আপোনালোকে নিব। আৰু পোহৰৰ উৎসৱ দীপাৱলীৰ পৰা এই বাইদেউৰ ওচৰৰ পৰাই বস্তুটো নিব আপোনালোকে। বিহৰালৈ আহি সুধিব মীনা দেৱীৰ ঘৰ কোনটো, মীনা দেৱীৰ ঘৰ। আৰু আপোনাৰ কেনেকৈ লয়? এইটো মানে চাইজ লৈ দাম আছে। চাইজ লৈ দাম। সৰু চাইজটো এতিয়া যিটো চাইজ বনাই আছে সেইটো চাইজ মানে সৰুটো আপোনাৰ হ'লে 120 এনেকুৱা, আৰু মিডিয়াম হ'লে 250, 200 এনেকুৱা। ঠিক আছে। এয়া দেখিছে পূৰা চোতালত ধুনীয়াকৈ শুকুৱাই থৈছে। কেনেকৈ আমাৰ মাটি চাকিবিলাক কিমান কষ্ট কৰি বনায় মৃৎশিল্পীসকলে। এয়া দেখিছে কিমান ধুনীয়া লাগিছে। এয়া সকলো বিহৰা বজাৰতে হয়। মই বেলেগ ঘৰলৈ আহিছোঁ, মই দাদা এজনৰ ঘৰলৈ আহিছোঁ। এয়া চাওক কিমান ধুনীয়াকৈ সজাই থৈছে এইবিলাক বস্তু। এয়া দেখিয়ে ধুনীয়া লাগিছে, লৈ যাওঁ লাগিছে। এয়া আহিব আপোনালোকেও বিহৰা বজাৰৰ পৰা লৈ যাব। যিসকল ওচৰত মোৰ ভিডিঅ'বিলাক চাই ওচৰতে আছে, যদি সৰহকৈ লাগে 100-200কৈ যদি মাটি চাকি লাগে, মাটি চাকি বুলি নহয়, ইত্যাদি যিকোনো বস্তু মাটিৰৰ। আহি মই আৰু এঘৰ উপস্থিত হৈছোঁ বিহৰা। এয়া দেখিছে কিমান ধুনীয়াকৈ মানে সজাই পেলাই শুকুৱাই থৈছে। এয়া দেখিছে মাটি চাকিবিলাক কিমান ধুনীয়াকৈ সজাই শুকুৱাই থৈছে। এইবিলাক এয়া দেখিছে ডাঙৰ মাটি চাকি, সৰু মাটি চাকি, প্লাছ ঘটবিলাক আছে। এয়া
ধূনা দিয়া আপোনাৰ মাটি চাকিবিলাক আছে, এইবিলাক দেখিছে কি ধুনীয়াকৈ আপোনাৰ সজাই থৈছে। এইবিলাক বস্তু দেখিলে কিমান ধুনীয়া লাগে, এইবিলাক দেখিছেনে? আহিব আপোনালোকে যদি চাব বিচাৰে বিহৰালৈ, আপোনালোকে দেখিব এয়া। আৰু দাদাজনে কাম কৰিয়ে আছে, এইফালে কাম কৰি আছে দাদাজনে, দেখিব এই দাদাজনে কাম কৰি আছে, দেখিছে আপোনাক কি ধুনীয়াকৈ কাম কৰি আছে। ছাইডত এইবিলাক মাটি চাকি তৈয়াৰ কৰি আছে, এয়া দেখিছে। আপোনালোকে চাওক কেনেকৈ বনাই আছে। দাদাৰ নাম সত্যনাৰায়ণ কুমাৰ হয়। আৰু এইডোখৰত দেখিছে, এইডোখৰতে তেওঁলোকে জুই দিয়ে, যি মাটি চাকি ৰ'দত শুকুৱাই, শুকোৱাৰ পিছত এইডোখৰতে জুই দিয়ে। ঠিক আছে, আৰু আপোনালোকৰ দাদাৰ লগত কথা পাতিম, আপোনালোকক দেখুৱাম, প্ৰতিটো বস্তু আপোনালোকে চাই যাব। আজি মৃৎশিল্প এই বাইদেউগৰাকী মীনা দেৱীক দেখুৱালোঁ আপোনালোকে। আৰু ভিডিঅ'টো চাই লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু এই বাইদেউৰ কাৰণে আপোনালোকে এটা লাইক মাৰি দিব যে এই 16 বছৰ দিন ধৰি এই বাইদেৱে এই কামটো কৰি আছে। ঠিক আছে, আজিলৈ এইখিনিকে দেখুৱালোঁ। আজিলৈ ইয়াৰ পৰা বাই বাই।